নমস্কাৰ চাৰ বাইদেউসকল অসম চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰীসকলে একেৰাহে চাৰিদিনৰ ছুটী নাইবা বন্ধ লাভ কৰিব হয় চাৰ বাইদেউসকল আপোনালোকে ঠিকেই শুনিছে যে অসম চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰীসকলে একেৰাহে চাৰিদিনৰ ছুটী লাভ কৰিব আৰু সেই চাৰিটা দিন হ'ল আপোনাৰ বিশেষকৈ একত্ৰিছ জানুৱাৰী তাৰিখ এক ফেব্ৰুৱাৰী দুই ফেব্ৰুৱাৰী আৰু তিনি ফেব্ৰুৱাৰী দুহেজাৰ চৌব্বিছ তাৰিখে আপোনালোকে একো শুনিব একত্ৰিছ জানুৱাৰী দুহেজাৰ চৌব্বিছ আৰু তাৰ লগতে এক দুই আৰু তিনি ফেব্ৰুৱাৰী এই চাৰিদিন এক বিশেষ আকস্মিক ছুটী চৰকাৰী কৰ্মচাৰীসকলে লাভ কৰিব কিয়নো আপোনাৰ মৰিগাঁৱত অসম সাহিত্য সভাৰ একাদশ বিশেষ বাৰ্ষিক অধিৱেশন আছে আৰু তাত চৰকাৰী কৰ্মচাৰীসকলে যদি অংশগ্ৰহণ কৰে তেনেহ'লে তেওঁলোকে চাৰিদিনৰ ছুটী লাভ কৰিব ভিডিঅ'টোত নিশ্চয় এটা লাইক দিব আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত একমাত্ৰ এইটো চেনেলটো যদিহে এটা ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব বুলি আমি আশা ৰাখিলোঁ